এতিয়া মই দীপালিতে এই মুহূৰ্তত অন্য এটা খবৰ লৈ আহিছো। মাৰিকপুৰত এইবাৰ মুন্না ভাই এমবিবিএছৰ অটপালি আন্তাফ হুসেইন নামৰ এজন লোকৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছে। এই মুহূৰ্তত বিস্তৃত তথ্য আমি আপোনালোকক জনাম। মাৰিকপুৰৰ দুই নং ধুপুৰীত মুন্না ভাই এমবিবিএছৰ অটপালি ভুল চিকিৎসাৰ বলি হৈছে আনুৱাৰা বেগম নামৰ এগৰাকী মহিলা। ভুল চিকিৎসা কৰাৰ অভিযোগ আন্তাফ হুসেইনৰ বিৰুদ্ধে। কঁকালৰ বিষত ভুগি থকা মহিলাগৰাকী গৈছিল আৰিফা মেডিকেললৈ। আনুৱাৰা বেগম কঁকালৰ বিষত ভুগি আছিল আৰিফা মেডিকেললৈ তেওঁ গৈছিল। পৰীক্ষা নকৰাকৈয়ে তিনিটা ইনজেকশ্যন দিছিল আন্তাফ হুসেইনে। আন্তাফ হুসেইন হৈছে আৰিফা মেডিকেলৰ স্বত্বাধিকাৰী আৰু ইনজেকশ্যন দিয়াৰ পিছৰে পৰাই স্বাস্থ্যৰ অৱনতি ঘটে মহিলাগৰাকীৰ। আমি জনাই আছো শাৰীৰিক অৱস্থাৰ অৱনতি ঘটে আৰু ঘটনা সন্দৰ্ভত ভুক্তভোগীয়ে মাণিকপুৰ আৰক্ষী থানাত এজাহাৰো দাখিল কৰিছে। পূৰ্বেও আন্তাফৰ বিৰুদ্ধে উত্থাপিত হৈছিল ভুল চিকিৎসাৰ অভিযোগ। খবৰ এই মুহূৰ্তত জনাই আছো ঈশান নিউজৰ দৰ্শকসকলক। মাণিকপুৰত এইবাৰ বঙাইগাঁৱৰ মাণিকপুৰ আৰক্ষী থানাৰ অন্তৰ্গত দুই নং ধুপুৰীত চিকিৎসাৰ নামত চলিছে জীৱন মৰণৰ খেল। আৰিফা মেডিকেলৰ স্বত্বাধিকাৰী তথা ভুৱা চিকিৎসক আন্তাফ হুসেইনৰ বিৰুদ্ধে ভুল চিকিৎসাৰ গুৰুতৰ অভিযোগ। আন্তাফে আনোৱাৰা নামৰ এগৰাকী মহিলাক কোনো পৰীক্ষা নকৰাকৈ তিনিটা ইনজেকশ্যন দিছিল। ইনজেকশ্যন দিয়াৰ পিছৰে পৰাই আনোৱাৰাৰ স্বাস্থ্যৰ অৱনতি ঘটে আৰু উন্নত চিকিৎসাৰ বাবে বঙাইগাঁৱৰ দুখনকৈ ব্যক্তিগত চিকিৎসালয়ত দীৰ্ঘদিনীয়া চিকিৎসা কৰি প্ৰায় 7 লাখ টকা খৰচ কৰি একো সুফল নাপালে। আন্তাফৰ ভুল চিকিৎসাৰ বাবে এতিয়া ঘূনীয়া হৈ পৰিছে আনোৱাৰা বেগম। মন্তব্য আছে আমাৰ হাতত, আগবঢ়াইছো। ছয় তাৰিখে পাটেণ্ডাই মোক ক'ল যে তেওঁৰ ঘৈণীয়েকৰ গেষ্ট্ৰিকৰ কিবা প্ৰব্লেম হৈছিল। তেতিয়া ওচৰৰে আলতাফ হুসেইন নামৰ ফাৰ্মাচীখনত ঔষধ ল'ব গৈছিল। তাতে কিবা ইনজেকশ্যন মাৰিছে আৰু কিবা ঔষধো দিছে। তেতিয়া সেই ঔষধ আৰু ইনজেকশ্যনটো মাৰাৰ পিছত এনেকুৱাভাৱে মানে অসুস্থ হৈ পৰিল। লগে লগে মাণিকপুৰ আমাৰ চিকিৎসালয়ত ভৰ্তি কৰাল। তাৰপিছত তাতে একো কৰিব নোৱাৰাত ডক্টৰে লগে লগে ৰেফাৰ কৰি দিল। এতিয়া আগষ্টন হস্পিটেল লৈ গ'ল বঙাইগাঁৱত। তাতো 4-5 দিন থাকিল। তাতো একো মানে সু ফলাফল নোপোৱাত লোৱাৰ আছাম হস্পিটেলত লৈ যোৱা হ'ল। তাতেও মোটামুটি 4-5 দিন চিকিৎসা কৰা হ'ল। এতিয়া ৰোগীটো ঘৰলৈ আহিছে মই জানিব পৰা মতে, কিন্তু এতিয়াও ভালকৈ সুস্থ হোৱা নাই। মই এইখিনিয়ে জানো আৰু ওচৰ চুবুৰীয়া আছে, তেওঁলোকক সুধিলে আপোনালোকে নিশ্চয়। মই শুনো পোৱা মতে কোনো লাইচেঞ্চ নাই তেওঁৰ, আৰু এইটো খুব বেয়া কথা যে এনেকৈ পাইছোঁ। মোৰ বন্ধু এজন আছিল আমিৰুল, তেওঁৰ ঘৈণীয়েকৰ তেনেকুৱা চিকিৎসা কৰিছিল।